নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক ইতিমধ্যে কলাপাঠিৰ উদ্ভিদকলাৰ বিষয়ে কিছু কথা অৱগত কৰিছিলোঁ আজি আমি আলোচনা কৰিম তাৰ দ্বিতীয় অংশ প্ৰাণীকলাৰ বিষয়ে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাই থাকিবা আহোঁ তেন্তে আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ ছাত্ৰ ছাত্ৰীসকল যিদৰে উদ্ভিদৰ কাৰণে বিভিন্ন কামত সহায় কৰিবলৈ বিভিন্ন ধৰণৰ কলা থাকে সেই একেদৰে মানুহৰ বিভিন্ন আভ্যন্তৰীণ কাম যেনে বাচন ছখন ৰেচন প্ৰজনন আদি এই কামবোৰ বিশেষভাৱে চাবলৈ বা পৰিচালনা কৰিবলৈ বিভিন্ন ধৰণৰ কলা থাকে সেইবোৰ হৈছে আচ্ছাদক কলা বা এপিথেলিয়েট টিছ্যু দুই নম্বৰ সংযোজক কলা বা কানেক্টিভ টিছু তিনি নম্বৰত পেশী কলা বা মাছুলাৰ টিছ্যু আৰু শেষৰটো হ'ল স্নায়ুকলা বা নাৰ্ভাছ টিছ্যু প্ৰথমে আমি আলোচনা কৰিম আচ্ছাদক কলা বা এপিথেলিয়েল টিছ্যুৰ বিষয়ে ইয়াক আৱৰণী কলা বুলিও কোৱা হয় আৱৰণী কলা শৰীৰৰ বাহিৰৰ বা ভিতৰৰ যিকোনো অংগৰ উপৰিভাগত ঢাকনা হিচাপে থাকে যেনে ছালৰ উপৰিভাগ খাদ্য নলীৰ ভিতৰভাগ যিকোনো অংগৰ আভ্যন্তৰীণ গুহা বা কোনো নলীৰ আভ্যন্তৰীণ ভাগৰ আৱৰণিস্বৰূপে আমি আৱৰণী কলাখিনি পাওঁ আশ্চাদ্যকলাৰ কোষবোৰ এখন আহল বহল পাত হিচাপে সজ্জিত হৈ থাকে এই কলাৰ কোষবোৰে ইটোৱে সিটোৰ গাত আতিলকৈ লাগ লাগি থাকে সেইকাৰণে এই কোষবোৰৰ মাজত কোনো আন্তঃমধ্যৱৰ্তী কোষ স্থান নাথাকে আচ্ছাদ্যক কলাত কোনো ৰক্ত কোষিকা পোৱা নাযায় এই কলাৰ মুখ্য কাম হৈছে অংগ প্ৰত্যংগৰ উপৰিভাগ ঢাকি ৰখা আৰু অংগৰ কলাসমূহক বিজাতীয় পদাৰ্থৰ সংস্পৰ্শৰ পৰা ৰক্ষা কৰা তাৰোপৰি এই কলাসমূহে শৰীৰৰ কাৰণে প্ৰয়োজনীয় বিভিন্ন ধৰণৰ দ্ৰব্য ক্ষীৰণ কৰে এই কলা প্ৰধানকৈ দুই প্ৰকাৰৰ যেতিয়া আৱৰণিখন কেৱল এটা তৰপেৰে গঠিত তেতিয়া ইয়াক কোৱা হয় সৰল আৱৰণী কলা আৰু আৱৰণিখন একাধিক কোষ স্তৰে গঠিত হ'লে তেতিয়া ইয়াক কোৱা হয় স্তৰীভূত আৱৰণী কলা সৰল আৱৰণী কলা বিভিন্ন প্ৰকাৰৰ হ'ব পাৰে তাৰে প্ৰথমটো হৈছে সৰল চতীয়া আচ্ছাদক কলা এই কলাৰ কিছুমান বৈশিষ্ট্য আছে সেইবোৰৰ ভিতৰত এই ধৰণৰ কোষ স্তৰটো চেপেটা আৰু বহল কোষেৰে গঠিত এই কোষসমূহৰ কোষবোৰ সৰভোজ আকৃতিৰ হয় কোষকেন্দ্ৰ থকা ঠাইডোখৰ বাকী অংশতকৈ উঠঙা আমাৰ শৰীৰৰ মূৰ গহ্বৰ হাঁওফাওঁৰ বায়ুকোষবোৰ আৰু ৰক্ত ক্ষিকাৰ বিভিন্ন ধৰণৰ আভ্যন্তৰীণ আৱৰণ এইবোৰ কলাৰে গঠিত হয় সৰল চতীয়া আচ্ছাদক কলা কিছুমান বিশেষ কামৰ লগত জড়িত সেইবোৰ হৈছে এইবিধ কলাই কিছুমান বিশেষ পদাৰ্থ পৰিবহণ কৰে তাৰোপৰি অক্সিজেন আৰু কাৰ্বন ডাই অক্সাইড গেছৰ বিনিময় ঘটাই প্ৰাণীক সহায় কৰে এইবাৰ আমি আলোচনা কৰিম এই কলাৰে আন এটা ভাগ স্তৰীভূত চতিয়া আচ্ছাদক কলা এই কলাৰ কিছুমান উল্লেখযোগ্য বৈশিষ্ট্য হৈছে কলাসমূহ বহুস্তৰীয় কোষৰ দ্বাৰা গঠিত কোষবোৰ ডাঠকৈ সজোৱা হৈ থাকে আৰু প্ৰাণীদেশৰ বহিৰাৱৰণ বিশেষকৈ এই কলাৰ দ্বাৰাই আবৃত্ত হৈ থাকে স্তৰীফ চটিয়া আছ্বাদক কলাৰ প্ৰধান কাম হৈছে প্ৰাণীক আত্মৰক্ষা কৰাত সহায় কৰা এইবাৰ আমি চাম চিলীয়া আৱৰণী কলা এই কলাৰ কিছুমান উল্লেখযোগ্য বৈশিষ্ট্য আছে তাৰে ভিতৰত এনে কলাৰ কোষবোৰৰ উন্মুক্ত প্ৰান্তবোৰত চিলিয়া থাকে এই কলাৰ কোষবোৰ ঘনকাকাৰ বা স্তম্ভাকাৰ কোষবোৰৰ মাজে মাজে কেতবোৰ শ্লেচ্মা ক্ষীৰণকাৰী গ্ৰন্থিকোষ থাকিব পাৰে স্তন্যপায়ীৰ দেহৰ শ্বাসনল ভেকুলীৰ হাওঁফাওঁৰ বায়ু কোষ মূত্ৰবাহী নলী অন্ধবাহিনলী আদিৰ আভ্যন্তৰত এনেধৰণৰ চিলিয়াযুক্ত আৱৰণী কলা দেখিবলৈ পোৱা যায় চিত্ৰত দেখি থকা এয়াই হৈছে চিলিযুক্ত আৱৰণী কলাৰ গঠন এই কলাৰ প্ৰধান কাম হৈছে এই কলাত থকা কোষবোৰে আচ্ছাদ্যকলাৰ মাজেদি দ্ৰব্যৰ সৰবৰাহ নিয়ন্ত্ৰণ কৰে ইয়াৰ পৰৱৰ্তী ভাগ হৈছে গ্ৰন্থিময় আচ্ছাদ্যকলা এইবিধ আৱৰণি এক বিশেষ প্ৰকাৰৰ সৰল আৱৰণি য'ত আৱৰণি কোষবোৰৰ মাজে মাজে থকা কেতবোৰ কোষে একো একোবিধ বিশেষ ৰস খিৰণ কৰে গ্ৰন্থিবোৰত ক্ষীৰণকাৰী কোষৰ সংখ্যা আৰু সেইবিলাকৰ সজ্জা অনুসৰি গ্ৰন্থিবোৰ বিভিন্ন প্ৰকাৰৰ হোৱা দেখা যায় ক্ষীৰণকাৰী গ্ৰন্থিটো যেতিয়া মাত্ৰ এটা কোষৰ দ্বাৰাই গঠিত তেতিয়া এনেধৰণৰ গ্ৰন্থিবোৰক কোৱা হ'ব এককোষী গ্ৰন্থি বুলি যেতিয়া বহু আচ্ছাদক কোষ লগ হৈ এই গ্ৰন্থিটো গঠন কৰে তেতিয়া এই গ্ৰন্থিক কোৱা হয় বহু কোষী গ্ৰন্থি বুলি এই গ্ৰন্থিময় আচ্ছাদক কলাৰ এটা উল্লেখযোগ্য ভূমিকা আছে সি হৈছে এই কলাসমূহে দেহত সুদৃঢ়তাৰে ৰক্ষণাবেক্ষণ দিয়ে আন এবিধ প্ৰাণীকলা হৈছে সংযোজক কলা বা কানেক্টিভ টিচ্যু বিভিন্ন প্ৰকাৰৰ সংযোজক কলাৰ ভিতৰত প্ৰথমটো হৈছে তেজ তেজ এবিধ তৰল সংযোজক কলা চিত্ৰত এয়া শ্লাইডত প্ৰস্তুত কৰা তেজৰ নমুনা তেজত কিছুমান অৰ্ধ জুলীয়া আধাৰ দ্ৰব্য আছে এই আধাৰ দ্ৰব্যক প্লাজমা বুলি কোৱা হয় প্লাজমাত বিভিন্ন ধৰণৰ ৰক্ত কোষ আছে তাৰে প্ৰথমটো হৈছে লোহিতক্তকণিকা আৰ বি চি বা এৰিথ্ৰচাইট এই কোষসমূহৰ আকৃতি সাধাৰণতে গোলাকাৰ এইবোৰ কোষৰ কাৰণে আমাৰ তেজৰ ৰং ৰঙা হয় দ্বিতীয়তে হৈছে চেটৰক্তকণিকা ডব্লিউ বি চি বা লিউক'চাইড ই হৈছে একক কোষ কাষৰ চিত্ৰত এয়াই হৈছে চেটৰক্ত কণিকা এই প্ৰয়োজন অনুসৰি নিজৰ আকৃতি সলনি কৰিব পাৰে প্লাজমাত থকা তৃতীয়টো কোষ আছিল অনুচক্ৰিকা অনুচক্ৰিকাই দেহৰ কোনো ক্ষত অংশৰ পৰা ওলোৱা তেজ গোট মৰাত সহায় কৰে কাষৰ চিত্ৰত এয়া হৈছে অনুচক্ৰিকাৰ কোষ আন এবিধ সংযোজক কলা হৈছে অস্থি প্ৰাণীদেহৰ অস্থিসমূহ সাধাৰণতে কঠিন শক্তিশালী আৰু অস্থিতি স্থাপক হয় আৰু এই অস্থি কোষবোৰ কেলচিয়াম আৰু ফচফৰাছযুক্ত অজৈৱিক লবনেৰে গঠিত অস্থিৰ প্ৰধান কাম হৈছে প্ৰাণীদেহৰ ভাৰ বহন কৰা আৰু দেহৰ আকৃতি প্ৰদান কৰাত সহায় কৰা এইবাৰ আলোচনা কৰিম তৃতীয়বিধ সংযোজক কলা লিগামেণ্টৰ বিষয়ে এই চিত্ৰটোলৈ মন কৰা ইয়াত ক'লা ঘেৰ দিয়া অংশত দুডাল সাৰ আছে বা অস্থি আছে এই অস্থিক মাজৰ এটা অংশই সংযোগ কৰিছে আৰু এই সংযোগ কৰা অংশই হৈছে লিগামেণ্ট গতিকে লিগামেণ্টৰ প্ৰধান কাম হ'ল এডাল অস্থিক আনডাল অস্থিৰ লগত সংযোগ কৰি ৰখা স্থিতিস্থাপক পেশীবোৰক অস্থিৰ লগত বান্ধি ৰখা আন এবিধ সংযোজক কলা হৈছে তেণ্ডন টেণ্ডনসমূহ শক্তিশালী আৰু সামান্যভাৱে লেহুকা হয় ইয়াৰ প্ৰধান কাম হৈছে স্থিতিস্থাপক পেশীবোৰক অস্থিৰ লগত বান্ধি ৰখাত সহায় কৰা সংযোজক কলাৰ আন এটা উদাহৰণ হৈছে উপস্থি বা কাৰ্টিলেজ ই প্ৰধানকৈ প্ৰটিন আৰু শৰ্কৰাৰ গঠিত উপাস্থিসমূহক প্ৰাণীৰ ইচ্ছা অনুসৰি ভাঁজ দিব পাৰি উদাহৰণস্বৰূপে আমাৰ কাণত উপাস্থি পোৱা যায় আৰু এই কাণখন আমি নিজৰ ইচ্ছা অনুসৰি ভাজ দিব পাৰোঁ ভৰিৰ অস্থিৰ মূৰ অংশ কাণ নাক ট্ৰেকিয়া আৰু লেৰিংছত উপস্থি পোৱা যায় এইবাৰ চাম অহা সংযোজক কলা এৰিউলাৰ বিষয়ে এৰীলাসমূহ ছাল উপাস্থি আৰু পেকীৰ মাজত ৰক্তনলী আৰু স্নায়ুৰ চাৰিওফালে অস্থি মজাত পোৱা যায় ইয়াৰ প্ৰধান কাম হৈছে আভ্যন্তৰীণ অংগসমূহক সুৰক্ষা প্ৰদান কৰা আৰু কলাৰ ক্ষত অংশ মেৰামতি কৰা সংযোজক কলাৰ শেষৰটো ভাগ হৈছে মেটকলা এই কলাসমূহৰ কোষবোৰ চৰ্বিৰে ভৰি থাকে এই কলাৰ প্ৰধান কাম হৈছে এই কলাসমূহে তাপক্ষয় ৰোধ কৰি তাপ অন্তৰক হিচাপে কাম কৰে প্ৰাণীকলাৰ তৃতীয় ভাগটো হৈছে পেশী কলা বা মাছকলাৰ টিছু এই কলাসমূহ দীঘলীয়া কোষৰ দ্বাৰা গঠিত এই পেশীৰ কোষসমূহত সংকোচনশীল প্ৰটিন থাকে পেশীকলাৰ প্ৰধান কাম হৈছে অংগ পৰিচালনাত সহায় কৰা মেৰুদণ্ডী প্ৰাণীৰ পেশীকলা প্ৰধানকৈ তিনি প্ৰকাৰৰ সেয়া হৈছে ঐশ্বিক বা ৰেখিত পেশী অনৈচিক বা অৰেখিত পেশী আৰু হৃদপেশী এই চিত্ৰখনলৈ মন কৰা ইয়াত আমি হাতৰ মাচুলবোৰ নিজৰ ইচ্ছা অনুসৰি সংকোচন বা সম্প্ৰসাৰণ কৰিব পাৰোঁ এনেধৰণৰ নিজ ইচ্ছা অনুসৰি সংকোচন কৰিব পৰা পেশীক ঐচিক পেশী বোলা হয় এই পেশীসমূহে অন্তঃকংকালৰ অস্থিৰ লগত সংযুক্ত হৈ প্ৰাণীৰ চলনত সহায় কৰে সেয়েহে ইহঁতক কংকালপেশী বুলিও কোৱা হয় অনুবীক্ষণ যন্ত্ৰৰ সহায়ত পৰীক্ষা কৰিলে কাষৰ চিত্ৰত থকাৰ দৰে পেশীসমূহত কিছুমান অনুপস্থ স্বচ্ছ আৰু অস্বচ্ছ পথালি ৰেখা দেখিবলৈ পোৱা যায় এই অস্বচ্ছ ৰেখাবোৰক ডাৰ্ক বেণ্ড আৰু স্বচ্ছ ৰেখাবোৰক লাইট বেণ্ড বুলি কোৱা হয় কিছুমান পেশীৰ সংকোচন প্ৰাণীৰ ইচ্ছামতে লৰচৰ কৰিব নোৱাৰি উদাহৰণস্বৰূপে হৃদযন্ত্ৰৰ স্পন্দন খাদ্যনলীৰ সংকোচন পাকস্থলীৰ সংকোচন সম্প্ৰসাৰণ ইত্যাদি যিবোৰ পেশী প্ৰাণীৰ ইচ্ছা অনুসৰি সংকোচন বা সম্প্ৰসাৰণ কৰিব নোৱাৰি তেনে পেশীক অনৈচ্চিত পেশী বোলে খাদ্যনলী ৰক্তবাহ ফাওফাও মুত্ৰাক্ষয় পিতা খয় চকুৰ লেন্স সঞ্চালন কৰা পেশী ইত্যাদি হৈছে অনৈচিত পেশীৰ উদাহৰণ হৃদপেশীৰ কিছুমান বিশেষ বৈশিষ্ট্য আছে সেইবোৰৰ ভিতৰত ইয়াৰ কোকবোৰ দীঘল জালিকা সদৃশ শাখাযুক্ত হয় ইয়াক কেৱল হৃদযন্ত্ৰৰ বেৰতহে পোৱা যায় ইয়াত যথেষ্ট পৰিমাণে তেজ সৰবৰাহী নলী থাকে আৰু এই পেশীসমূহ ক্লান্তিহীন পেশী চিত্ৰত তোমালোকক হৃদপেশী আৰু ইয়াৰ আভ্যন্তৰীণ গঠনৰ চিত্ৰ দেখুওৱা হৈছে এইবাৰ আমি আলোচনা কৰিম প্ৰাণীকলাৰ শেষৰটো ভাগ স্নায়ুকলা বা নাৰ্ভাছ টিছ্যু স্নায়ুকলাৰ কাৰ্যকৰী একক হ'ল স্নায়ুকোষ প্ৰাণীদেহৰ মস্তিষ্ক স্নায়ুৰজ্জু আদি এই কোষেৰে গঠিত স্নায়ুকোষসমূহ প্ৰধানকৈ দুটা অংশৰ দ্বাৰা গঠিত সেই অংশ দুটা হৈছে কোষদেহ আৰু স্নায়ু প্ৰবদ্ধ চিত্ৰত এয়া হৈছে এটা আদৰ্শ স্নায়ুকোষৰ গঠন আমি মন কৰিলে দেখিম যে কোষটোৰ মাজৰ অংশত হালধীয়া ৰঙৰ এটা অংশ আছে এই অংশটোক কোৱা হয় কোষ কেন্দ্ৰ বা নিউক্লিয়াছ চিত্ৰৰ নীলা অংশটো হৈছে কোষদেশ বা চেল বডি ইয়াত কোষপৰশ পোৱা যায় আৰু এই কোষপৰশতে কোষকেন্দ্ৰটো ওপঙি থাকে চিত্ৰটোলৈ চোৱাচোন ইয়াত দেশ কোষৰ পৰা এডাল দীঘল নলিসদৃশ স্নায়ুপ্ৰবদ্ধ ওলাই আছে এই স্নায়ুপবদ্ধক কোৱা হয় একশ্যন বুলি ইয়াৰোপৰি দেশ কোষৰ পৰা কিছুমান ছুটি আৰু শাখা প্ৰশাশাযুক্ত স্নায়ুপ্ৰবদ্ধ ওলাই আছে ইয়াক দেণ্ডাদ বুলি কোৱা হয় স্নায়ুকোষৰ প্ৰধান কাম হৈছে ইয়াত থকা ডেনড্ৰাইডসমূহে স্নায়ুপ্ৰেৰণা স্নায়ুকোষলৈ কঢ়িয়াই আনে আনহাতে ইয়াত থকা একশ্যনেদি স্নায়ুপ্ৰেৰণা স্নায়ুকোষৰ পৰা উলিয়াই নিয়ে গতিকে আমি ক'ব পাৰোঁ যে স্নায়ুকলাই স্নায়ুপ্ৰেৰণাসমূহ সংগ্ৰহ কৰি আৰু পঠিয়াই দেহৰ বিভিন্ন অংশৰ মাজত যোগাযোগ ৰক্ষা কৰাত সহায় কৰে ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত আমি প্ৰাণীকলাৰ লগত জড়িত বিভিন্ন কলাসমূহ যেনে আচ্ছাদ্য কলা সংযোজক কলা পেশী কলা আৰু স্নায়ুকলাৰ বৈশিষ্ট্য গঠন আৰু কামৰ বিষয়ে চমুকৈ আলোচনা কৰিলোঁ আগৰ ভিডিঅ'টো আৰু আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকৰ কলাপাতৃৰ বিষয়ে থ্ৰতে এইখিনি কথাই আমি জানিব পাৰিলোঁ